আৰু ৰাঙলিত খুব সুন্দৰ এখন ৰুমাল গিফট পাইছো আইদেলি আমি আহি পালো হি গাভৰু দলং মন্দিৰৰ ফাৰ্ষ্ট বাৰ আহিছো তো সো নমস্কাৰ বন্ধুসকল কি খবৰ সকলো ভালে আছেগে আমি আজি যাবলৈ ওলাইছো দুলিয়াজান তো বন্ধুসকল দুলিয়াজান যাবলৈ ওলাইছো টিলিঙা মন্দিৰ আৰু গাভৰু দলং আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে হেখলকে ভিডিওটো চাই থাকিব কি নকৰি বলক এয়া মোৰ লগত আছে বিপ্লৱ আৰু মাইনা এতিয়া এহেঁতি দুটাও ওলাই আছে তো খুব সুন্দৰ এই বাগানৰ চাহ গছৰ বাগানত আমি ৰখি আছোঁ তো এতিয়া যাব লাগে টোপনি ক্ষতিও হৈ আছে যোৱাকালি আমি জুবিনদা প্ৰগ্ৰেম চাইছিলোঁ তো টোপনি ক্ষতিও হৈ আছে বন্ধুসকল ফাইনেলি আমি আহি পালোহি ৰাঙলি আপোনালোকে দেখিব পাইছে ৰাঙলি এইটো চাইডে সোমাই যাম আমি শ্বৰ্টকাট হৈ আহিছোঁ আৰু এইটো চাইডে এতিয়া আমি গৈ আছোঁ অকলে অকলে আহি আছিলোঁ এতিয়া লগত মোৰ মাইনা আহিলে আৰু আমি ৰাঙলিত সোমালোঁ ৰাঙলিত খুব সুন্দৰ এখন ৰুমাল গিফট পাইছোঁ বিপ্লৱৰ মামীয়েকে দিছে এই ৰুমালখন সঁচাকৈ মৰম বহুত আৰু বিপ্লৱৰ লগত এটা লগৰ আহিছে তো তাকো দেখুৱাম আমি এতিয়া বৰ্তমান গৈ আছোঁ ৰাঙলিত আৰু ৰাঙলিত আহি দেখিলোঁ মানুহৰ ঘৰবিলাক চাংঘৰ ৱাও ইয়াত পানী হয় নেকি চাগে আৰু মিচিং মানুহ আছে নেকি দেখাত সেনেকুৱাই লাগিছে তো ফাৰ্ষ্ট টাইম ৰাঙলিলৈ আহিছোঁ বন্ধুসকল আমি আহি পালোহি ৰাজগড় ৰাজগড়ত আমি হোটেলত কিবা কিবি খালোঁ আৰু এতিয়া ওলাই যাম ফাইনেলি দুলিয়াজানলৈ তো দেৰি নকৰোঁ দুলিয়াজানত দেখুৱাই আছোঁ আপোনালোকক ফাইনেলি আহি আহি আমি পালোহি টিংখাং তো এতিয়া বৰ্তমান আমি টিংখাঙত ৰখি আছোঁ অলপ টাইম আমি উজনি চাচনিত আছোহি আৰু উজনি চাচনিৰ দৃশ্যত চাওঁ ৰাস্তাৰ কাষে কাষে ইমান সুন্দৰ সুন্দৰ গছ লতা লাগিছে তো বন্ধুসকল ফাইনেলি আমি আহি পালোহি গাভৰু দলং হয় বন্ধুসকল এইটো চাইডে আছে গাভৰু দলং এতিয়া আমি যাম গাভৰু দলঙলৈ আৰু আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ কৃষ্ণ নাথৰ চেনেলত ফাৰ্ষ্ট টাইমৰ বাবে গাভৰু দলং তো বন্ধুসকল দেৰি নকৰি বলক গাভৰু দলং গাভৰু দলং বন্ধুসকল ফাইনেলি আমি আহি পালোহি গাভৰু দলং তো আপোনালোকক এইফালে দেখুৱাব বিচাৰিছোঁ গাভৰু দলং কিমান চনত নিৰ্মাণ কৰা হৈছিল 1976ত আৰু ইয়াত দীঘল আছে 700 মিটাৰ আৰু ইয়াত যে খুঁটা 11টা মুঠ আছে তো বন্ধুসকল ফাইনেলি আপোনালোকক এতিয়া দলংখনৰ ফালে লৈ যাওঁ আহক পুৰা এটা ফিল বেলেগ বেলেগ লাগিছে দেই কিন্তু মজা লাগিছে ৰিয়েলি কৈছো বহুত মজা লাগিছে একেবাৰে শেষলৈকে নাযাওঁ কাৰণ আমাৰ আৰু এঠাইলৈ যাবলৈ আছে তো অলপ দেখুৱাই লৈছো আপোনালোকক আৰু ইয়াৰ খুঁটা যোনকেইটা দিছে ন মুঠ 11টাহে বেছি খুঁটা দি বনোৱা নাই ইয়াৰ চিষ্টেমবিলাক কেনেকুৱাকৈ বনাইছে আপোনালোকে চাব পাৰে এইবিলাক অচম মজা মজা আৰু আপোনালোকক এইখিনিতে জনাই দিওঁ যে এই তলেদি যে আপোনালোকে পাইপকেইডাল দেখিছে এই তলেদি গৈছে তেল আৰু সেই তেল গৈছে আৰু মানুহৰ সুবিধাৰ বাবে এইখন দলঙেই বনাই দিছে আৰু এই দলংখন বনাইছে অইল ইণ্ডিয়াই তো বন্ধুসকল ফাইনেলি আমি এতিয়া গাভৰু দলং চাই পেলাই যাব লৈছোঁ টিলিঙা মন্দিৰ ইয়েছ বন্ধুসকল টিলিঙা মন্দিৰ চাবলৈ যাম অলপ পাছত আৰু ইয়াত নামসমূহ লিখা আছে যিসকলে দান দিছিলে আৰু তেওঁলোকৰ নামসমূহ ইয়াত আপোনালোকে দেখিব পাইছে এইয়া পূৰা নাম লিখা আছে আৰু ফাইনেলি আৰু
এবাৰ দেখাই দিছোঁ আপোনালোকক গাভৰু দলংখন। এইখনেই হৈছে গাভৰু দলং। ফাৰ্ষ্টবাৰ আহিছোঁ কিন্তু ভাল লাগিছে। একেবাৰে শেষলৈকে যাব নোৱাৰিলোঁ, একেবাৰে শেষলৈকে গ'লে বহুত টাইম লাগিব, কাৰণ আমাক এতিয়া যাব আছে টিলিঙা মন্দিৰ আৰু এহেঁতি ৰখি আছে। গৈ থাকোঁতে ৰাস্তাতে নাচনি দেখিব পাইছোঁ, বিহু বতৰ নাচনি দেখিব পাইছোঁ, সৌভাগ্য ভাল। এইপিনে নাচনি, ৱাও, নাচনি নাচনি নাচনি, এইফালেও নাচনি কপৌফুল লগাই পুৰা ৰেডি হৈ আছে। আৰু ফাইনেলি আমি এতিয়া পাম গৈ দুলীয়া জান। তো ভাইলোক, মই এতিয়া বৰ্তমান গৈ আছো টিলিঙা মন্দিৰ, আৰু 10 মিনিটৰ পাছত পাই যামগে টিলিঙা মন্দিৰ। বিপ্লৱে বাইকখন চলাই আছে, মই চলোৱা নাই, আৰু বাকীকেইটাক আমি ৰুমতে থৈ আহিলোঁ, কাৰণ সিহঁতি বহুত ভাগৰুৱা হৈ গ'ল। তো এতিয়া আমি বৰ্তমান টিলিঙা মন্দিৰলৈ গৈ আছো। তো ফাইনেলি আমি পাই গৈছোঁ সেই টিলিঙা মন্দিৰ। এয়া গেটখন, এইটো চাইডে আছে না গেট, অঁ গেট এইফালে আছে। তো এতিয়া আমি সোমাই যাম ভিতৰ ফালে। তো এয়াই হৈছে টিলিঙা মন্দিৰ, আপোনালোকে দেখিব পাইছে, এয়া টিলিঙা মন্দিৰ আৰু গেট সেইফালে, ভিতৰ ফালে আমি এতিয়া ফাইনেলি সোমাই যাম। বাইকখন ইয়াতে পাৰ্কিং কৰি লৈছোঁ। তো কৃষ্ণ কৃষ্ণ, আমি ফাইনেলি ভিতৰলৈ সোমাই গৈছোঁ এতিয়া বৰ্তমান, আৰু এইফালে চলি আছে বিয়া, আৰু এইফালে চেনেল তেনেল খুলি ল'ব লাগিব। তাৰ পৰা এতিয়া চাকি এগছ লৈ লৈছোঁ আৰু বাইকখন ইয়াতে পাৰ্কিং কৰি লৈছোঁ। আমি এতিয়া যাম চাকি জ্বলাবলৈ। তো চাকি লৈ লৈছোঁ, মাটি চাকি। তো এয়া চাকি লৈ লৈছোঁ, এতিয়া তাৰ ভিতৰত গৈ জ্বলামগৈ আৰু ক'ত জ্বলাব লাগিব চাওঁগৈ। টিলিঙা নাবান্ধো, টিলিঙা আহিম বেলেগ এদিন, বেলেগ এদিন টিলিঙা বান্ধিম। এইবিলাক টিলিঙা ঢেৰ আছে, আৰু কি সুন্দৰ মন্দিৰটো চাওক। সোমাই যাওঁ বৰ্তমান, ক'ত জ্বলাব লাগে সুধি লওঁ। প্ৰথমে ধূপ জ্বলাই ল'ব লাগিব কৈছে, প্ৰথমে ধূপ জ্বলাই লওঁ, তাৰপিছত চাকি সেই ভিতৰত দিবগৈ লাগিব। এতিয়া তোমালোকৰ পূজা কৰা হৈ গ'ল, বৰ্তমান এই ৰছী খুঁটাত বান্ধি দিওঁ, তাৰপিছত আমি বাহিৰলৈ ওলাই যাওঁ। আৰু এইফালে আপোনালোকে মানুহ চাব পাইছে, এতিয়াও মন্দিৰত মানুহ পূৰা ভিৰ হৈ আছে। তোমালোকৰ পূজা কৰিলেও খুব সুন্দৰ লাগিল টিলিঙা মন্দিৰত। ফাৰ্ষ্টবাৰ আহিছোঁ, তো থেংক ইউ বিপ্লৱ, বিপ্লৱৰ লগত আহিছিলোঁ, বিপ্লৱে দেখাই দিয়াৰ বাবে পূজা কৰিলোঁ, সকলো বাবে মনোকামনা হেৰি কৰিলোঁ, ভাল লাগিলে। আৰু টিলিঙা মন্দিৰ পৰা আজি ভিডিঅ'টো শেষ কৰিছোঁ, আৰু নেক্সট ভিডিঅ' লগ পাইছোঁ, বাই বাই।